chicken. Let's try. হৈছে না দোকানৰ দৰে দোকানতকৈ টেষ্টি হৈছে হয় নেকি তুমি এখন হোটেল খুলি ল'ব লাগে তুমি এখন হোটেল খুলি ল'ব লাগে ইমান টেষ্টি খানা বনোৱা তুমি থেংক ইউ কুহিৰ ৰিয়েকশ্যনটো অলপ বেছিয়ে হ'ল তাই সন্ধিয়াৰ পৰাই খুব আমনি কৰি আছিল সন্ধিয়া মানে আবেলিৰ পৰাই খুব আমনি কৰি আছিল মা কিবা এটা মোক ফাষ্ট ফুড আনি দিয়া না খাবৰ কাৰণে কিবা এটা আনি দিয়া না তাৰপিছত মই সুধিলোঁ কি খাবা তাই ক'লে বোলে মা ম'ম' বহুত দিন খোৱা নাই ম'ম' খাবলৈ মন গৈ আছে তাৰপিছত ঠাণ্ডাৰ কাৰণে ওলাই যাবলৈও এলাহ লাগিছে আৰু তাই তেনেকৈ কৈছে বেয়াও লাগিছে তাৰপিছত মই চিন্তা কৰিলোঁ নাই গোটেইখিনি বস্তু ঘৰতে আছেই যিহেতু মই নিজে বনাই দিবৰ কাৰণে চেষ্টা কৰিলোঁ তাৰপিছত মই তাইক ক'লোঁ মই বোলো ঠিক আছে তুমি তোমাৰ কাম কৰাগে মই মোৰ কাম কৰোঁ তোমাক মই ম'ম' খুৱাম দিয়া তেনেকৈ তাৰপিছত তাই গ'ল তাইৰ কামত মই মোৰ কামত লাগি গ'লোঁ গোটেইখিনি বস্তু যিহেতু ঘৰতে যোগাৰ আছিলেই সেয়ে বোলো বনাবৰ কাৰণে ৰেডি কৰি দিলোঁ ইয়াৰ প্ৰথমতে মই আটাৰে বনালোঁ বাৰু আটাখিনি মই প্ৰথমতে ড'টো বনাই ল'লোঁ লৈ পেলাই এইখিনি মই ছাইড কৰি থ'লোঁ থৈ বাকী ইয়াৰ যিখিনি ষ্টাফিং হয় ষ্টাফিঙৰ কাৰণে মই ৰেডি কৰি ল'লোঁ চিকেন আছিলে চিকেনখিনি মই প্ৰথমতে উতলা গৰম পানী দি অকণমান নিমখ দি পেলাই ধুনীয়াকৈ ধুই ল'লোঁ ধুই পেলাই এইফালে এয়া পিঁয়াজ বন্ধাকবি অকণমান আদা নহৰু এনেকৈ দি পেলাই মই চপাৰতে চপ কৰি ল'লোঁ তাৰপিছত চিকেনখিনিও মই ঠিক একেধৰণে চপ কৰি ল'লোঁ চপ কৰি লৈ এইখিনি দেখিছেনে ধুনীয়াকৈ উলিয়াই ল'লোঁ উলিয়াই লৈ পেলাই এইফালে চিকেনখিনিও মই একেধৰণে চপাৰতে মই চপ কৰি ল'লোঁ মই চিকেনখিনি কিন্তু বইল কৰি লোৱা নাই দেই এনেই মই জাষ্ট উতলা গৰম পানীত 5-6 মিনিটমান সময় নিমখ দি পেলাই খালি তিয়াই ৰাখিলোঁ ৰাখি পেলাই এনেকৈ ধুনীয়াকৈ চপ কৰি ল'লোঁ তাৰপিছত গোটেইখিনি ৰেডি হোৱাৰ পিছত ইফালে মই কেৰাহীখন পাতি দিলোঁ কেৰাহীখনতে অকণমান তেল দি পেলাই মই চিকেনখিনি প্ৰথমতে অকণমান ভাজি ল'ম তাৰপিছতে এই বাকী যিখিনি মই বন্ধাকবি পিঁয়াজ আদা নহৰু এনেকৈ এইখিনি হেৰি কৰি থৈছিলোঁ চপ কৰি থৈছিলোঁ সেইখিনিও মই তাতে দি দিম এয়া পৰিমাণ অনুযায়ী নিমখ দিলোঁ হালধি অকণমান দিলোঁ তাৰপিছত মছলা বুলিবলৈ তেনেকৈ একো হেৰি দিয়া নাই খালি ধনিয়া গুড়া জিৰা গুড়া আৰু অকণমান গৰম মছলা আৰু জালুক দিছোঁ যিহেতু অলপমান জ্বলা মানে ভাইবছ এটা আহিব আৰু এক্সট্ৰা জ্বলা যিহেতু তাইৰ কাৰণে মই দিব নোৱাৰোঁ কাৰণ তাই বেছি জ্বলা হ'লে আকৌ খাব নোৱাৰিলে আকৌ বেয়া লাগিব নহয় সেইটো কাৰণে মই জালুকেই দিলোঁ তেতিয়া জ্বলাৰ অকণমান ভাইবছটো আহিব আহি এইখিনি মই 10 মিনিট নহয় 5-7 মিনিটমান সময় মই এনেকৈ মানে ভাজি ল'লোঁ ভাজি লৈ পেলাই ইফালে এইখিনি ধুনীয়াকৈ অকণমান হেৰি কৰি পেলাই মই বেলি ল'লোঁ বেলি লৈ পেলাই ম'ম' বনাবলৈ কিনো আৰু সাধাৰণতে চবেই জানেই দিয়কচোন তথাপিও আৰু বনালোঁ যিহেতু মই বোলো ভিডিঅ' এটা কৰি থওঁ তাৰপিছত ধুনীয়াকৈ বেলি লৈ ষ্টাফিংখিনি তাৰ মাজতে এনেকৈ দিলোঁ মই দেখিছেনে একদম ডাঙৰকৈ এখনে বেলি লৈছোঁ মই সৰুকৈ বেলি থকা নাই আৰু মানে একদম ডাঙৰকৈ এখনে বেলি লৈছোঁ বেলি লৈ পেলাই কি কৰিছোঁ বাতি এটা লৈ পেলাই এনেকৈ এটা জোখৰ মানে তেনেকুৱা টিফিন বাতি এটা লৈ পেলাই এনেকৈ ধুনীয়াকৈ গোলকৈ কাটি উলিয়াই লৈছোঁ ক'তনো আৰু ইমান আৰু সৰুকৈ এনেকৈ বেলি থাকিম কিমান বেলি থাকিম আৰু সেইবুলি ভাবি এনেকৈ ডাঙৰকৈ এখনে বেলি পেলাই গোটেইখিনি এনেকৈ কাটি ল'লোঁ ধুনীয়াকৈ গোটেইখিনি বেলি ল'লোঁ লৈ পেলাই ষ্টাফিংখিনি দি পেলাই এতিয়া আহি গ'ল ষ্টিম ক'ট কৰিম তাৰপিছত চাই মানে বিচাৰি চালোঁ ৰাইচ কুকাৰটো আছিল কিন্তু ৰাইচ কুকাৰটোত মোৰ আকৌ দিব মন নগ'ল মানে বহুত দিন ব্যৱহাৰ কৰা নাছিলোঁ সেইটো কাৰণে তাৰপিছত উলিয়াবলৈ এলাহ ইউজ কৰিবলৈ এলাহ তাৰপিছত মই কি কৰিলোঁ তাৰ পৰা এই জালনা হেৰিখন উলিয়াই লৈ আহিলোঁ ওপৰত যে এখন থাকে সেইখন উলিয়াই আনিলোঁ আনি পেলাই এনেকৈ গোটেইখিনি ধুনীয়াকৈ মই বনাই ল'লোঁ লৈ পেলাই শেষত কি কৰিলোঁ জানেনে সেইদিনাখন যে কেক বনাইছিলোঁ কেক বনোৱাৰ দৰে কেৰাহীখনত অকণমান পানী দি কাৰণ যিহেতু চুপটো বনায়ো লাভ নাই চুপটো বনালেও তাই নাখায় আৰু ময়ো বৰ এটা ভাল নাপাওঁ চুপটো খাই পেলাই সেইটো কাৰণে অকণমান পানী দি পেলাই কেৰাহীখনত গোটেইখিনি ফাইনেল হৈ গ'ল অকণমান পানী দি তাৰপিছত ষ্টেণ্ডডাল বহাই দিছোঁ দি পেলাই এই জালনাখনতে গোটেইখিনি দি পেলাই
এনেকৈ পাতি দিলোঁ দি ওপৰৰ পৰা ঢাকনি এখনেদি ঢাকি দিলোঁ কৈছোঁ নহয় বিশ্বাস কৰক ইমান ধুনীয়াকৈ সিজিছে ইমান ধুনীয়া হৈছে মই ভবাই নাছিলোঁ এনেকুৱা হ'ব বুলি পেলাই তাৰপিছত সেয়া আৰু ধুনীয়াকৈ আৰু সিজি আহিছে গোটেইখিনি পিছত এটা এটাকৈ উলিয়াই প্লেটখনত ধুনীয়াকৈ সজাই দি তাইক খাবলৈ দিছোঁ কৈছোঁ নহয় তাই ইমান ফূৰ্তি পাইছে মানে আৰু ম'ম'কেইটাও মানে দেখিবলৈ কি হৈছে সেইটো বাদ দিয়ক কিন্তু খাবলৈ কিন্তু বহুত